মিছন APSC ANJ আমাৰ ইউটিউব চেনেললৈ আপোনালোকক স্বাগতম জনাইছো। আজি আপোনালোকৰ কাৰণে লৈ আহিছো জেনেৰেল ষ্টাডিজৰ আটাইবিলাক টপিকছ আমি ষ্টেপ বাই ষ্টেপ ডিছকাছ কৰিম। আমি এজ এ ৰেফাৰেন্স আমি যিখন অসমৰ APSC এক্সামৰ কাৰণে খুবেই ইম্পৰ্টেণ্ট জেনেৰেল ষ্টাডিজ মেনুৱেলছ ফৰ আছাম চিভিল চাৰ্ভিচ এক্সামিনেশ্যন, এই কিতাপখনৰ বেচিছত আমি ষ্টেপ বাই ষ্টেপ বিভিন্ন ধৰণৰ জিকে টপিকছবিলাক ডিছকাছ কৰিম। চ' আপোনালোকে যদি ভিডিঅ'টো চাই ভাল লাগে দেন প্লিজ লাইক শ্বেয়াৰ কৰিব ফ্ৰেণ্ডছৰ মাজত। আৰু আজি আমি ডিছকাছ কৰিবলৈ ল'ম ইণ্ডাছ চিভিলাইজেশ্যন। অ'কে, চ' সেইটো আছিলে আমাৰ এই বুকখনৰ প্ৰথমটো চেপ্টাৰ। চ' আমি আজি প্ৰথমটো চেপ্টাৰৰ পৰা ডিছকাশ্যন কৰিম। চ' ডিছকাশ্যন কৰাৰ আগতে এই বুকখন খুবেই ইম্পৰ্টেণ্ট হয়, আপোনালোকে কিনি ল'ব পাৰে। ৰাইটাৰ হয় ৰাজকুমাৰ দাস আৰু বিশ্বজিৎ দত্ত। চ' ইয়াতে ফাৰ্ষ্ট যিটো পাৰ্ট হৈছে, যিটো ছেকশ্যন 1ত আহে APSC প্ৰিলিমছত জেনেৰেল ষ্টাডিজ পেপাৰ, আৰু আপোনালোক যদি APSC যিকোনো ধৰণৰ এক্সাম দিব বিচাৰে তেতিয়াহ'লে আপোনালোকে এই কিতাপখন ফ'ল' কৰিব পাৰে। ইয়াতে ফাৰ্ষ্ট ইউনিট আছে হিষ্ট্ৰী এণ্ড আৰ্ট এণ্ড কালচাৰ, ইয়াতে আছে এনচিয়েণ্ট ইণ্ডিয়া। চ' আজি আমি চেপ্টাৰ 1ৰ কেইটামান পাৰ্ট ডিছকাছ কৰিম, ডেট ইজ ইণ্ডাছ ভেলী চিভিলাইজেশ্যনৰ ওপৰত ডিছকাছ কৰিম। তাৰপিছতে আৰ্লি মেডিভিয়েল ইণ্ডিয়াছ আছে। চ' আমি নেক্সট ক্লাছত পিছৰ চেপ্টাৰটোত যাম ভেদিক এজ, তাৰপিছত জৈনিজম, বুদ্ধিজম, এনেদৰে আমি গোটেই কিতাপখন কমপ্লিট কৰিব চেষ্টা কৰিম উইদিন এ স্পান অফ টাইম। চ' আপোনালোকে যদি ছাপোৰ্ট কৰে দেন আই উইল কণ্টিনিউ দিছ ছিৰিজ। এণ্ড তাৰপিছতে আছে মেডিকেল ইণ্ডিয়া, তাৰপিছত মডাৰ্ণ ইণ্ডিয়া, গোটেইখিনি টপিক APSC যিকোনো ধৰণৰ এক্সাম যদি আপুনি দিব যায় তাতে আহি যায়। তাতে তাৰপিছত পষ্ট ইণ্ডিপেণ্ডেঞ্চ, মানে একেবাৰে এনচিয়েনৰ পৰা ইণ্ডিপেণ্ডেঞ্চ অফ ইণ্ডিয়ালৈকে এৰাউণ্ড 2000লৈকে এই গোটেইখিনি ডিটেইলছ ইণ্ডিয়ান হিষ্ট্ৰী ইয়াতে পাব। দেন ইণ্ডিয়ান আৰ্ট এণ্ড কালচাৰ্ছ আছে। চ' অসমৰ APSC এক্সামত যিহেতু আছামৰ হিষ্ট্ৰীৰ যথেষ্ট পৰিমাণে ভূমিকা আছে, তাৰো কুৱেশ্যনছখিনি বা তাৰ বিষয়ে ডিটেইলছ ডিছকাশ্যন আপোনালোকে পাই যাব এই বুকখনত। তাৰপিছত আছাম আৰ্ট এণ্ড কালচাৰ, এইখিনিও পাই যাব, যিখিনি আপুনি যিকোনো ধৰণৰ MCQ এক্সাম দিবলৈ অসমৰ গভৰ্ণমেণ্ট এক্সামৰ কাৰণে ইম্পৰ্টেঞ্চ হয়। দেন ছ'চাইটি বিষয়ে পাই যাব, ছ'চাইটিৰ বিষয়ে যিটো আমাৰ APSC চিলেবাছত আছে। এনেদৰে জিঅ'গ্ৰাফীৰ বিষয়ে ৱৰ্ল্ড জিঅ'গ্ৰাফী আহিয়ে থাকে। আপুনি যদি ৰিচেণ্ট ইৰিগেশ্যনৰ চিলেবাছ চায় তাতো ৱৰ্ল্ড জিঅ'গ্ৰাফীয়ে যথেষ্ট পৰিমাণে ৰোল প্লে কৰি আছে। চ' সেইখিনিও পঢ়িব লাগিব। ইণ্ডিয়ান জিঅ'গ্ৰাফী আছে। দেন we have world and Indian geographies. Then we have Assam geography. Then constitution, polity, and governance and social justice. Here units be like basically Indian constitution, polity, governance. এইখিনিতো আহিয়ে থাকে, এইখিনিও ইম্পৰ্টেণ্ট হয়। দেন ইণ্টাৰনেশ্যনেল ৰিলেশ্যন কিছুমান আজিকালি আহি যায়। এণ্ড নেক্সট আমাৰ ৰিচেণ্ট যিখিনি কাৰেণ্ট এফেয়াৰ্ছ হয় সেইখিনিও আছে এইটো বুকখনত। দেন আছাম পলিটিক্স আছে। চ' আছাম পলিটিক্সখিনিও আহি থাকে। Then Assam economy, these are also important. Science and technology, internal security, these also are important. Then ethics, then biodiversity, then disaster management. This and another important is northeast states. সেইখিনিও আহি থাকে। চ' গোটেই বুকখনেই আমি এই চিৰিজটো ডিছকাশ্যন কৰিম। চ' বিশেষকৈ বিশ্বজিৎ দত্ত আৰু ৰাজকুমাৰ দাসৰ এই কিতাপখন কমপ্লিট ডিছকাশ্যন আমি এই চিৰিজটোত কৰিম। চ' আপোনালোকে ছাপোৰ্ট কৰিব মোক। আৰু ছেকশ্যন চি হিচাপে মডেল কুৱেশ্যনছ কিছুমানো আছে ইয়াতে। চ' সেইখিনি আমি ডিছকাছ কৰিব ট্ৰাই কৰিম। চ' ফাৰ্ষ্ট ইজ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন। চ' যিটো আমাৰ হিন্দু সভ্যতাৰ বুলি কোৱা হয়, বা যিটো ফাৰ্ষ্ট ষ্টেজ অফ ইণ্ডিয়ান civilization বুলি কোৱা হয়, that is Indus Valley Civilization. Okay, so Indian Valley Civilization of Harappan Civilization main civilization হিচাপে আহে, বা সবতকে ফাৰ্ষ্ট আৰ্বান কালচাৰ হিচাপে Harappan Civilization কোৱা হয়। চ' আমি আজি এই ভিডিঅ'টোত Harappan Civilizationৰ বিষয়ে কিছুমান টপিকছ বা ইম্পৰ্টেণ্ট কথা ডিছকাছ কৰিম। So Harappan civilization, the Indus Valley civilization was first urban culture of India. So কেতিয়াবা সুধিব পাৰে যে প্ৰথম urban culture of India ক'ত পোৱা গৈছে? So তাৰ answerটো হ'ব Harappan civilization, which was contemporaneous to with other ancient civilization in the world. So কেতিয়াবা সুধিব পাৰে হিন্দু সভ্যতাৰ যিটো হৰপ্পা বা হিন্দু সভ্যতাৰ যিটো চিভিলাইজেশ্যন, তাৰ সমসাময়িক চিভিলাইজেশ্যন আৰু ক'ত পোৱা গৈছে? চ' তাৰ এনচাৰটো হ'ব মেছ'পটামিয়া। অ'কে, ইজিপ্তৰ মেছ'পটামিয়াত একেধৰণৰ হিন্দু সভ্যতাৰ নিচিনাই এটা আৰ্বান কালচাৰ পোৱা গৈছিল।
So our next আৰু এটা কথা ইয়াতে লিখিছে it was a bronze age civilization. So Bronze Age civilizations বুলি কোনটো civilizationক কোৱা হয়? Then the answer will be Indus Valley civilizations or Harappan civilizations. So these three are very important questions for in MCQ point of view. That প্ৰথমটো হৈছিলে আমাৰ urban culture of India কোন হয়? Harappan civilization is, or the Indus Valley civilization was the first urban culture of India. Second is it is contemporary, or ইয়াৰ সমসাময়িক হয় মেচপটেমিয়া আৰু যিটো ইজিপ্তত আছে, আৰু ইয়াক কি বুলি কোৱা হয়? ব্ৰঞ্জ এজ চিভিলাইজেশ্যন বোলে, ইয়াক ব্ৰঞ্জ এজ চিভিলাইজেশ্যন বুলি কোৱা হয়। Harappan culture was an urban culture as it fulfilled the criteria of having well-planned cities. এতিয়া Harappan culture আমি urban culture বুলি কিয় কওঁ? Because it has well-planned cities, it has expertise in arts and crafts. So আপুনি ইয়াত বিভিন্ন ধৰণৰ arts আৰু crafts ৰ সামগ্ৰী দেখা পাব। Trade script writing use কৰিছিল Harappan civilization de প্ৰথমতে। Well-planned cities, যিবিলাক plan কৰি cities বিলাক বনোৱা হয়, সেই যিটো plan structure, that structure also Harappan civilization or পোৱা গৈছিল। Okay, so breakdown from prehistory to Harappan civilization. So Harappan civilization আগৰ period to prehistory বুলি কোৱা হৈছে ইয়াতে। So ইয়াতে আমি prehistory আৰু proto-history নামৰ দুটা term use কৰা হৈছে। So ইয়াতে লিখা আছে the word history or historia means inquiry or research. History is the study of things over time which covers all aspects of human history. History বুলিলে কি বুজা? ইয়াতে কৈছে history is basically the inquiry, আমি অনুসন্ধান কৰো বা research কৰো। Then history is the study of things over time which covers all the aspects of human society. Or prehistory মানে it refers to the period of human existence before the emergence of written records. Prehistory মানে written record থকাৰ আগৰ যিখিনি সময়, that time is known as prehistoric. The prehistoric period in India is divided into 18 term, বহুতে important হয়। Prehistoric or historic or তিনটা part আছে। First part is Stone Age, then Bronze Age, and then Iron Age. The Stone Age further divided into, আৰু ইয়াৰে ভিতৰত যিটো Stone Age হয়, প্ৰথম পাৰ্টটো হৈছে Stone, then the second part is Bronze, okay, and third part is Iron, আৰু third partটো আমাৰ হৈছে Iron. So ইয়াতে কৈছে কি যিটো Stone Age হয়, Stone Age টোক আকৌ কেইটামান বিভাগত ভাগ কৰা হৈছে। This Stone Age also divided into some category. This Bronze also divided into some category. This Iron also divided some category. আৰু Stone Age টোৰে আকৌ ভাগ কেইটা হৈছে, এটা হৈছে Paleolithic, যিটো কোৱা হয় Old Stone Age, তাৰপিছত আহে Mesolithic, Middle Stone Age, আৰু Neolithic, New Stone Age. So আমাৰ এইকেইটাৰ ডিউৰেশ্যনটো সুধি দিয়ে এক্সামত, যে Paleolithic বা Old Stone Age টো কেতিয়া হৈছিল, Mesolithic Stone বা Middle Stone Age টো কেতিয়া হৈছিল, বা Neolithic Age টো কেতিয়া হৈছিল। So সেইখিনি আমি পাম পিছৰ পৰ্যায়ত। Then proto-history refers to the period between prehistory and history. So prehistory আৰু history মাজৰ period সমূহ। So prehistory খিনি কি আছে, য'ত একো written content আছে, but history খিনি কি হয়, historyত আমাৰ written content আছে, তাৰ যিটো মাজৰ যিটো ব্যৱধান, সেই মাজৰ পাৰ্টটোৱে হৈছে বেসিক্যালি proto history. Proto historyত কিছুমান বস্তু আপুনি ৰিটেনত পাব, কিছুমান মৌখিকভাৱে চলি আহিছে বা বাই অৰেল মিনছ। So সেইখিনি কনসিডাৰ কৰে proto historyত। Okay, the proto history period of India spans from around 300 before Christ or to 600 before Christ. This is very important. So proto history 300 before Christ ৰ পৰা start হৈছে to 600 before Christ. ভেলুজ বিলাক মনত ৰাখিব ট্ৰাই কৰিব, কাৰণ সুধি দিয়ে কেতিয়াবা। So proto history টো আমাৰ start হৈছে 300 before Christ ৰ পৰা 600 before Christ লৈকে। Okay, covering the Bronze Age, সেই যিটো পিৰিয়ড সেইটো Bronze Age বুলি কোৱা হয়। Okay, and the Chalcolithic culture from beginning of Harappan civilization up to the beginning of historical period of 6th century BCE, which is the period of Buddha and Mahabhairava. Okay, so Bronze Age বুলি কাক কোৱা হয় সেইটো সুধি দিয়ে। Bronze Age is nothing but it covering
the Harappan civilization, that is the beginning of the Indus civilization, up to 6th century of BC before Christ 6th century লৈকে য'ত যিটো আমাৰ বুদ্ধ আৰু মহাভৈৰৱৰ century বুলি কোৱা হয় okay from prehistory to Harappan civilization. In the contents of India, the prehistoric period can be traced back to the period when man began to live in India. Okay? যেতিয়া মানুহ বসবাস কৰিবলৈ start কৰিছিল সেই periodটোৱে basically prehistoric হয়. The antiquity of the stone tools used by primitive man goes back and Paleostone's period 2 million years ago. So stone periodটোৰ আমাৰ ভাগ কেইটা আমি আগত চাই আহিছিলো. So প্ৰথম যিটো ভাগ হয় that is Paleostone period 2 million years ago যিটো সেইটো হয় prehistory. Then Paleolithic period যিটো old stone age, people live in a nomadic community and use tools and implementation of stone. তাৰপিছত লাহে লাহে মানুহে ষ্টনৰ ইউজ কৰিব শিকিলে বিভিন্ন ধৰণৰ শিলৰ সামগ্ৰীসমূহ ইউজ কৰিছিল যিবিলাক ৰাফলি ড্ৰেছ বাই চিপিং ইউজ ফৰ হান্টিং কাটিং এণ্ড আদাৰ সেই শিলৰ যিবিলাক কিছুমান ইনষ্ট্ৰুমেণ্ট তেওঁলোকে বনাই লৈছিল যিবিলাকে চিকাৰ কৰিবলৈ ব্যৱহাৰ কৰিছিল ওকে as the time passed যেতিয়া সময় গৈ আছিল সো ইয়াতে কৈছে কি পেলোলিথিক পিৰিয়ডটো কি হয় ওল্ড ষ্টন পিৰিয়ড যেতিয়া মানুহে লাহে লাহে ষ্টনৰ ব্যৱহাৰটো ষ্টাৰ্ট কৰিব শিকিছিল সেই পিৰিয়ডটো হৈছে পেলোলিথিক বা ওল্ড ষ্টন এজ as the time passed লাহে লাহে সময়বোৰ গৈছিল then people learned the art of fire লাহে লাহে জুইৰ যিখিনি ব্যৱহাৰ সেইখিনি শিকিব আৰম্ভ কৰিলে and also become capable of tamping animals and gradually with the domestication of animals আৰু লাহে লাহে তেওঁলোকে কি কৰিছিল এনিমেলছ বিলাকক ঘৰচীয়া কৰিবলৈ ট্ৰাই কৰিছিল আৰু লাহে লাহে তাত সফল হৈছিল and histories entered into the period of Mesolithic phase আৰু তাৰ পিছত যেতিয়া লাহে লাহে ঘৰচীয়া কৰিব পাৰিছিল এনিমেলছ বিলাকক হেতু টাইমক আমি লাহে লাহে Paleolithicৰ পৰা Mesolithic phase বুলি কওঁ okay so Mesolithic phase occurs after the Paleolithic phase okay so Mesolithic and both Paleolithic and Mesolithic peoples practice painting okay so আপুনি যদি চাই Paleolithic বা Mesolithic যেটো period হয় তাত পেইন্টিংস কিছুমান দেখা পোৱা গৈছিল প্ৰথম এটা পেইন্ট পোৱা গৈছিল বিমবেটেকা যেটো মধ্য প্ৰদেশত আছে very important so it is the painting bimbeteka in Madhya Pradesh the society in the Mesolithic age was much more stable than Paleolithic age so ketiaba hudibo pare kuntu society basic stable asil obviously Mesolithic is very developed as compared to Paleolithic age that's why this age is considered as stable than as compared to Paleolithic age okay beginning of the fruit production like crops like rice wheat and barley were grown by the early humans can be witnessed in the Neolithic stage or Neolithic age okay at Megra in around 7000 BC so এটা এটা ইম্পৰ্টেন্ট কথা কৈছে ফুড প্ৰডাকশন কৰিবলৈ কেতিয়া শিকিছিল দেন যদিও Paleolithic বা Mesolithic পিৰিয়ডত ষ্টনছৰ ব্যৱহাৰ কৰিব শিকিছিল হিলৰ পৰা বিভিন্ন ধৰণৰ ইনস্ট্ৰুমেন্ট বনাব শিকিছিল বা বনৰীয়া জীৱ-জন্তু ঘৰচীয়া কৰিব পাৰিছিল বাট ইন কেছ অফ Neolithic age এই যেটো Neolithic phase after the Mesolithic phase কি হৈছিল লাহে লাহে ফুড প্ৰডাকশন কৰিবলৈ আৰম্ভ কৰিছিল আৰু সেই ফুড প্ৰডাকশনত তেওঁলোকে লাহে লাহে ৰাইস হুইট বা বাৰ্লি ঘেহু বা আপোনাৰ চাউল সেইখিনি লাহে লাহে বনাবলৈ শিকিছিল মানুহে আৰু সেই যেটো পিৰিয়ড য'ত বিগিনিং অফ ফুড প্ৰডাকশন হৈছে সেই পিৰিয়ডটো আমি Mesolithic বা Paleolithic period বুলি নকওঁ that period is known as Neolithic age আৰু আমাৰ MCQ examত এই questionটো সুধি দিয়ে যে on which period the beginning of food production start then our answer will be Neolithic age okay this is important towards the end of Neolithic settlement the first metal copper began to be used and thus began of Chalcolithic age that is important Chalcolithic age okay Chalcolithic age is after the Neolithic age আৰু তাতেই কপাৰৰ begin কৰিছিল হেতু সুধি দিয়ে কপাৰ begin কেতিয়া হৈছিল after the Neolithic age that is in Chalcolithic age okay
So in Celolithic peoples were primarily rural in nature. তেওঁলোক গ্ৰাম্য নিচিনা আছিল এইবুলি কৈছে. These peoples are expert in copper mills, gold, stone workers. সিহঁতি বিভিন্ন ধৰণৰ বস্তু বনাব পাৰিছিল. Stone workers, শিলেৰেও বিভিন্ন ধৰণৰ বস্তু বনাবলৈ শিকিছিল. Cloths and semi-precious stones manufacturers, potteries, ivory carvers, সেইবিলাকো বনাব শিকিছিল. Lime makers, লাইমৰো ব্যৱহাৰ কৰিব শিকিছিল. Then terracottas ব্যৱহাৰ কৰিব শিকিছিল. কেতিয়াবা সুধি দিয়ে terracotta কোনটো এজত ব্যৱহাৰ কৰিব শিকিছিল, তেতিয়া আমাৰ এনসাৰটো হৈ যাব আমাৰ Celolithic এজত. ওকে, they also domesticize, তেওঁলোকে শিকিছিল, সেইখিনিতো আগতেই শিকিলে তেওঁলোকে. সো এনিমেলছক ডমেষ্টাইজ শিকিবলৈ ইয়াতো আগতকে ভালকে পঢ়া হৈ গ'ল. সো কাউচ, sheep, goats, pigs এইবিলাকক তেওঁলোকে ডমেষ্টিকৰণ কৰিব পাৰিছিল, ঘৰচীয়া কৰিব পাৰিছিল. Then they are also able to hunt deers. Okay, then also they are able to cultivate the rice, bajra, pulse. Okay, এইখিনি আচলতে যিখিনি গ্ৰাম্য সভ্যতা, এই সভ্যতাখিনি লাহে লাহে in case of Celolithic period they are start to begin. Okay, প্ৰথমতে নিওলিথিক এজ আছিলে, নিওলিথিক এজত ইমানখিনি কৰিব পৰা নাছিলে, কিন্তু ডমেষ্টিকৰণ এইখিনি শিকিছিল বা ফুড কেনেকৈ প্ৰডাকশ্যন হয় সেইখিনি শিকিছিল. তাৰপিছত এই Celolithic এজত লাহে লাহে মানুহে সকলো ধৰণৰ কাম কাজ কৰিবলৈ ষ্টাৰ্ট কৰিছিল. টেৰাকটা বনাব পাৰিছিল, লাইম মেকাৰ্ছ কৰিব পাৰিছিল, দেন ডমেষ্টিকেশ্যন কৰিব পাৰিছিল. Then the chronological span of Catholic period is between early 3rd million BC to the 8th century of BC. সেইটো পিৰিয়ডৰ কথা কৈছে. Okay, the people of Celolithic age did not know the art of writing. So ইয়াতে কেতিয়াবা এই কুৱেশ্যনটো সুধিব পাৰে Celolithic এজত কি জনা নাছিল তেওঁলোকে, যদিও বা ডমেষ্টিকৰণ বা ষ্ট'নছৰ বিভিন্ন ধৰণৰ ইনষ্ট্ৰুমেণ্ট বনাব পাৰিছিল, টেৰাকটা, স্লাইম মেকাৰ্ছ দি বনাব পাৰিছিল বিভিন্ন ধৰণৰ যন্ত্ৰপাতি, বাট দে আৰ আনএবল টু ৰাইট, তেওঁলোক লিখিব পৰা নাছিল. অ'কে, বা কিবা ইনফৰমেশ্যন দিব পৰা নাছিল বুৰঞ্জীত. চ' সেই পিপুলখনৰ সেইটোৱেই ড' ব্ৰেক আছিল কি Celolithic এজত তেওঁলোকে আৰ্ট বা কালচাৰৰ বিষয়ে ইমান এটা নাজানিছিল. আৰ্ট অফ ৰাইটিং দে ডাজন্ট হেভ, দে আৰ লিভ ইন ৰুৰেল সেটেলমেণ্টছ. অ'কে, with the art of writing and development of cities began the elements of civilization. আৰু যেতিয়াই আমাৰ সভ্যতালৈ সেই লিখিতখিনি আহি গ'ল, তেতিয়াই কি হৈছে লাহে লাহে আমাৰ যিটো হিন্দু সভ্যতাৰ civilization start হৈছে. That civilization is called Indus Valley Civilization or Harappan Civilization. আৰু finally লাহে লাহে মানুহে সকলোখিনি শিকিলে আৰু ৰাইটিংছখিনিও লাহে লাহে শিকিব পাৰিলে, আৰু তাৰপিছত আমাৰ Celolithic এজৰ পৰা Indus Valley Civilization বা Harappan Civilization লৈকে ট্ৰান্সফাৰ কৰিব পাৰিলে. অ'কে, চ' ইয়াতে কিছুমান ক্ৰনলজি আছে, দিছ হেভ টু ৰিমেম্বাৰ ইট বিকজ কেতিয়াবা ডিউৰেশ্যন সুধি দিয়ে. We have to be a rough idea about this duration. So Palestine is আমি এতিয়া পঢ়ি আহিলো 2 million years, যেটো প্ৰথমতে আছিল সবতকে 2 million years ago আছিল. তাৰপিছত Paleolithic age যদি আপুনি কয় তাতে তিনটা পাৰ্ট আছে Paleolithic ageৰ. সো গোটেইখিনি ইমান ডিটেইলছত নালাগে. Paleolithic age টো ষ্টাৰ্ট হৈছিল বেসিক্যালি 10,000 ৰ পৰা আপোনাৰ 6 লাখ BC লৈকে. ওকে, সো Paleolithic এজৰ ৰেঞ্জটো কেতিয়াবা সুধিব পাৰে 6 লাখ BC ৰ পৰা 1000 BC. দেন Mesolithicৰ কাৰণে 9000 ৰ পৰা 4000 BC. This we have to remember it. And তাৰপিছত 7000 BC onwards ৰ পৰা আমাৰ কি হৈছে তো BC মানে বিফৰ কি Neolithic age আহি গ'ল. তাৰপিছত আহি গ'ল Celolithic age, সেইটো ষ্টাৰ্ট হয় 8th century of BC to 3rd million BC. ওকে, আৰু হৰপ্পান সভ্যতাটো ষ্টাৰ্ট হৈ গৈছে আপোনাৰ 6000 BC ৰ পৰা 5500 BC ৰ পৰা BC to 3500 BC. এইটো হৈছে প্ৰি হৰপ্পান ফেজ. তাৰপিছত আৰ্লি হৰপ্পান ফেজ হৈ গ'ল 3500 BC ৰ পৰা 2600 BC. দেন মেচিয়ৰ হৰপ্পান ফেজ হৈ গ'ল 2060 পৰা 1900 BC. লেট হৰপ্পান ফেজ 1900 BC ৰ পৰা 1750 BC. সো ইমানো ইম্পৰ্টেণ্ট নহয়, বাট এটা ৰাফ আইডিয়া থকাটো ভাল. Next, discovery. Harappan ruins were first described in the narratives of various journeys in Balochistan, Afghanistan, Punjab of Charles Merchant, published in London 1842.
সো হৰপ্পানৰ যিখিনি চিভিলাইজেশ্যন সেইখিনি প্ৰথমতে ক'ত উল্লেখ আছে তাত তেতিয়া আপোনালোকে চাব পাৰি ইয়াতে লিখা আছে বালাচিস্তান আফগানিস্তান পাঞ্জাব চাৰ্চ মছন সেইবিলাকত উল্লেখ আছিলে ইন 1855 a Sumingham British engineer who is later cross became the great excavator and explorer noticed a Harappan seal which had a bull of 6 written letters. However, he was unable to realize its significance. So, তেখেতে এটা 1853 চনত হৰাপ্পানৰ শিল পাইছিল যাত এটা বুল আছিলে কি আছিলে এটা হেড আছিলে বুল আৰু 6খন ৰিটেন লেটাৰ কিন্তু তেখেতে তাৰ সিগনিফিকেন্সটো বুজি পোৱা নাছিল ওকে In 1992, J. Filler discovered Harappan seals, which only lead to excavations of Campion under Charjan Marshall in 1921 to 21. The results of these excavations was discovery of Harappa on the banks of river Ravi. This is very, very important. So, আমাক সুধি দিয়ে Harappa কোনখন নদীৰ পাৰত আছে Harappa Ravi নদীৰ পাৰত আছে RAVI Ravi. So Harappan civilizations to start হৈছিল Ravi নদীত okay so এইটো কোনে কৈছে Sir John Marshall এই প্ৰথমতে কৈছিল okay and Mohenjo-daro another important Indian civilization that is Mohenjo-daro ক'ত আছে Indus আৰু এইটো কৈছে কোনে Rachel Das Banerjee so আপোনালোকে at least এই দুটা টাৰ্ম মনত ৰাখিব ট্ৰাই কৰক এই Harappan civilization start হৈছিল Ravi নদীৰ পাৰত আৰু আমাৰ Mohenjo-daro যিটো civilizations হয় এইটো আৰম্ভ হৈছিল আপোনাৰ Indus River পাৰত okay Indus next description of Harappa ruins in the narratives of various journeys কিমান চনত পোৱা গৈছে 1842 সিট পোৱা গৈছে তেনেদৰে ফাইন্ডিংছ যিটো Harappan seal পাইছিলে 1853 চনত ইমানখিনি মনত ৰাখিবলৈ প্ৰয়োজন নাই so then what is IBC and Harappan civilization so IBC আৰু Harappan civilization কি হয় আসলতে সেই বিষয়ে অলপ ইয়াতে ডিসকাশন কৰিছে The civilization is referred to Indus Valley Civilization because the beginning majority of its settlement was discovered around the plains of river Indus and its tributaries. So, যিটো আমাৰ Indus Valley Civilization বুলি কিয় কোৱা হয় কাৰণ এই যিটো সভ্যতা আমাৰ গঢ় লৈ উঠিছিল এই সভ্যতাটো বিশেষকৈ হিন্দু নদী আৰু হিন্দু নদীৰ যিখিনি tributaries বা উপনদী আছে সেইখিনিৰ ওপৰত বেচিস কৰি পেলাই বা সেইখিনিতেই এই সভ্যতাটো মেইনলি গ্ৰহ লৈ উঠিছে যেহেতু ইন্ডাস ৰিভাৰখনকে বেচিস কৰি তাৰ ওচৰৰ পাজৰৰ অঞ্চলখিনিত যেহেতু চিভিলাইজেশনটো বেস কৰিছিল that's why this is known as Indus Valley Civilization it also termed as Harappan civilization because firstly Harappa was the first site so Harappan civilization বুলি এই গুটেইখিনি কিয় কোৱা হয় because প্ৰথম যেটো আমাৰ সাইট আছিল that site is Harappa which brought to light the presence of these civilizations and secondly the civilization is spread much beyond the Indus Valley আৰু second reason to হৈছে এই civilization to আমাৰ বহুখিনি Indus Valley প্ৰত্যেকটো জায়গাত কি হৈছিল বিস্তৃত হৈ গৈছিল so Harappa to first site আছিল that's why it is Harappan civilization আৰু Indus নদীৰ পাৰত হোৱাৰ কাৰণে that's why it is Indus civilization Indus Valley civilization বুলি কোৱা হয় so আমি in the next class we will going to discuss about the origins কেতিয়াৰ পৰা আমাৰ Harappan phase পোৱা গৈছিল তাত কি বস্তু পোৱা গৈছিল তাৰ পিছত early Harappan phase mature Harappan phase সেই গুটেইখিনি ভাগৰ বিষয়ে পঢ়িম তাৰ পিছত we will go for geographical extent of Harappan civilization then urbanizations কেনেকৈ হৈছিল এটা টাউন প্ল্যানিং কেনেকৈ কৰা হৈছিল then structural কি বস্তু পোৱা গৈছিল তাতে structural member যিবিলাক চিভিলৰ কাৰণে ইম্পৰ্টেন্স হয় so dockyard কিছুমান তেতিয়াৰ দিনতে পোৱা গৈছিল so সেইখিনিৰ বিষয়ে আমি ডিসকাস কৰিম তাৰ পিছত কিছুমান ইম্পৰ্টেন্ট যিখিনি সাইটস আছে Harappan civilizationৰ সেইখিনি ডিসকাস কৰিম তাৰ পিছত Harappa's polities Harappa's societies সেই বিষয়ে আমি আৰু লগতে Harappan civilizationৰ ইকোনমিৰ বিষয়ে আমি ডিসকাস কৰিম আৰু চেপ্টাৰটো শেষ হোৱাৰ পিছত আমি তাৰ ৰিলেভেন্ট যিখিনি কোৱেশ্চনছ আহিছিল APSC সেই কোৱেশ্চনছখিনিৰ ওপৰত ডিসকাশন কৰিম সো আপোনালোকে যদি ভিডিওটো চাই ভাল পায় then please like share and subscribe কৰিব in the next part we will going to discuss about Harappan civilizations geographics and origins and extent
থেংক ইউ।